উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ইণ্টিগ্ৰেটেড টেক্সটাইল পাৰ্কে হাঁহি বিৰিঙাইছে দুই শতাধিক থলুৱা শিপিনীৰ মুখলৈ। বাক্সা জিলাৰ খাৰুৱাজানত থকা ইণ্টিগ্ৰেটেড টেক্সটাইল পাৰ্কত দুই শতাধিক শিপিনীয়ে একেলগে তাঁতশালত ব্যস্ত হৈ থাকে। এনে ঘৰতে বহি নাথাকি কৰ্মসংস্থাপনৰ বাবে মহিলাসকলে বাছি লৈছে বয়ন শিল্প। বাক্সা জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এই পাৰ্কলৈ আহে শিপিনীসকল। নমস্কাৰ, মোৰ নাম পূৰ্ণিমা বৰ, মই চিমঠিয়াৰ পৰা আহিছোঁ। মই ইয়াতে কাপোৰ বুজোঁ, একযোৰা কাপোৰত 1500 কেজি আৰু 4 যোৰা 5 যোৰা মাহত পাৰোঁ। আমি সেইখিনি লৈয়ে তাৰমানে এইখন ঘৰখন চলাই আছোঁ। আৰু আমি টেক্সটাইলত ট্ৰেইনিং কৰিছিলোঁ, আমাৰ হাত দিছে। তাৰপিছত আৰু পইচা দিছিলোঁ 13-14 হাজাৰ তাৰমানে 18 হাজাৰৰ লগত আমি মেচিনো দিছোঁ। আৰু ঘৰত আমি কাপোৰটোও বুজিছোঁ, দুই মাত্ৰা হেণ্ডলুম টেক্সটাইলত আমি কাপোৰটো দি আছোঁ। কেনেকুৱা লাগে এইবিলাক কাম কৰি? কাম কৰি ভালেই লাগে, কিন্তু আহাতে দূৰে না, দূৰ হ'লেও কথা নাই, কিন্তু যাওঁতে 16 কিলোমিটাৰ, আহাতে 16 কিলোমিটাৰ। 16 কিলোমিটাৰ বাট কৰিব আহে আপুনি? এই চাইকেলত আহে। চাইকেলত আহে? আপোনাৰ নামটো? পূৰ্ণিমা। বিভিন্ন ধৰণৰ বস্ত্ৰ প্ৰস্তুতত অভিজ্ঞ এইসকল শিপিনী। পাটমুখৰ বিভিন্ন বস্ত্ৰৰ লগতে গামোচা, আৰনাই আদি প্ৰস্তুত কৰে মহিলাসকলে। অতীজৰে পৰা আমাৰ সাংস্কৃতিক ঐতিহ্য আৰু জাতীয় জীৱনৰ অপৰিহাৰ্য অংগ হস্ততাঁত বয়ন শিল্পৰে এইসকল মহিলাই নিজে স্বাৱলম্বী হোৱাই নহয়, পোহপাল দিছে নিজৰ পৰিয়ালো। এতিয়া আমি প্ৰথম কিমান বা চনৰ, এতিয়া চনবিলাক আমি মনত নাথো না, এতিয়া কিন্তু প্ৰথমৰ যি দিনৰ পৰা ষ্টাৰ্ট কৰি আছে, এই দিনৰ পৰাটো আমি ভালেই লাগিছোঁ। তাৰমানে এতিয়া কাম কৰি এয়া ঘৰত থকা চাই এতিয়া আৰু কৰিলে এতিয়া আৰু মতা মানুহবিলাকো অলপমান কিবাটো দিব পাৰোঁ আৰু আমি এনেকৈ এতিয়াই কাম কৰি কিনে আমাৰ ঘৰটো চলি থকা নিচিনা হৈ আছে। এনেকৈ চলি তুলিৰ কাৰণেও পঢ়াৰ পইচা বা আজি মোক লাগে তো মোক লাগে, এতিয়া বাপেকৰ তাতে তাৰমানে খুজিব লগা হোৱা নাই, আমিয়ে দিব পাৰিছোঁ এনেকেই আৰু। এতিয়া ইটোৰ কাৰণে আমি এতিয়া কাম কৰি ভাল পাইছোঁ। কি কি বনায় এতিয়া কামটো? এতিয়া মুগাৰ মেখেলা চাদৰ বনায়, খাৰী মুগাৰ বনায়, আৰু এয়া কটনতো মেখেলা চাদৰ বনায়, এনেকৈ বহুত ডিজাইনৰ কাপোৰ বনায় আৰু। বহুত দূৰলৈকে যায় এইবিলাক? বহুত দূৰলৈকে যায়। বাক্সাৰ খাৰুৱাজানৰ এই ইণ্টিগ্ৰেটেড টেক্সটাইল পাৰ্কৰ পৰা উৎপাদিত বস্ত্ৰ দেশৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাষ্ট্ৰলৈও ৰপ্তানি হয়। নলবাৰীৰ পৰা ৰাজেশ পুষ্পৰ ৰিপৰ্ট, লোকেল 18।